নমস্কাৰ সমু দৰ্শকসকলক আজিৰ এই বিশেষ কাৰ্যক্ৰমটোলৈ প্ৰগ্ৰামটোলৈ মই ফ্লৰেন্স Handique Rabhaই স্বাগতম জনাইছো The need for conservation of petroleum products is more or less known to us but the responsibility to conserve these petroleum products lies on every citizen of our country but to be responsible first we need to be aware of the various measures that we are to adopt individually or collectively so that the impact of conservation is visible. Like in previous years, this year also the public sector oil industry is undertaking a mass awareness campaign called Saksham 2020 to generate awareness on conservation of petroleum products. To talk more on this, we have some eminent guests. We have experts from the oil industry. I'm very happy to introduce you to our first guest. We have Shri Pradip Kakoti, Pradip Kumar Kakoti, General Manager IOCL and State Level Coordinator Assam. We have with us Shri Peeyush Gupta, State Head Retail, Northeast Bharat Petroleum Corporation Limited. And we are happy to have with us Shri Indrajit Kaman, Joint Director, PCRA, that is Petroleum Conservation Research Association. Kakoti Dangoria, প্ৰথমে মই আপোনাৰ ওচৰলৈ আহিম আমাৰ দৰ্শকসকলে একচুয়ালি জানিব বিচাৰিব কি what is Saksham 2020 Saksham 2020 গোটেই ভাৰততে ভাৰত চৰকাৰৰ নিৰ্দেশত আৰু পেট্ৰলিয়াম কনজাৰভেশ্যন ৰিচাৰ্চ এছ'চিয়েশ্যনৰ পৰিচালনাত চলি থকা জনসাধাৰণক জাগ্ৰত কৰিবৰ কাৰণে এটা এমহীয়া অনুষ্ঠান এইটো আৰম্ভ হৈছে 15 জানুৱাৰীত 16 জানুৱাৰীত আৰু এইটো শেষ হ'ব 15 ফেব্ৰুৱাৰীত বহুত ইয়াৰ মাজত বহুত এক্টিভিটি থাকিব বিভিন্ন ধৰণৰ আমি কাৰ্যপ্ৰণালী আমাৰ আছে অসমত বিশেষকৈ ইণ্ডিয়ান অইল কৰ্পোৰেশ্যন ভাৰত পেট্ৰলিয়াম কৰ্পোৰেশ্যন আৰু হিন্দুস্তান পেট্ৰলিয়াম কৰ্পোৰেশ্যন এই তিনিটা অইল মাৰ্কেটিং কোম্পানীৰ লগ লাগি এই এমহীয়া কাৰ্যসূচীটো চলাই নিব আৰু এইটো আসলতে বহুত দিনৰ পৰাই চলি আহিছে আৰু প্ৰথম আহোতে এইটো এসপ্তাহৰ প্ৰগ্ৰাম আছিল প্ৰতি বছৰে এসপ্তাহৰ আৰু 1997 ৰ পৰা এইটো আপোনাৰ 15 দিনীয়া হ'ল আৰু আজি 5 বছৰৰ পৰা এইটো এটা এমহীয়া অনুষ্ঠানলৈ কৰা হ'ল ইয়াৰ পৰাই আপোনালোকে বুজি পাইছে ইয়াৰ প্ৰয়োজনীয়তাটো কিমান বেছি It's a great initiative, Mr. Kakoti, I must say. Ekinte amak olopan kobone je when we talk about double-digit growth in economy in our country, so how important is oil and gas conservation? Double-digit growth ফলে আমি গৈ আছো দেখ আৰু কিন্তু এই double-digit growth কাৰণে হেতু এচিভ কৰিবৰ কাৰণে পেট্ৰলিয়াম আৰু পেট্ৰলিয়াম সেক্টৰৰ যেটো কনজাম্পশন হেতু এটা গুৰুত্বপূৰ্ণ ভূমিকা ল'ব আমাৰ আপোনালোকে জানে আমাৰ পেট্ৰলিয়ামৰ কনজাম্পশন হ'ল 212 মিলিয়ন মেট্ৰিক টন প্ৰতি বছৰে কিন্তু আমাৰ আমি যিখিনি ক্ৰুড অইল প্ৰডিউস কৰো হেতু হ'ল only 34 মিলিয়ন মেট্ৰিক টন পাৰ নাম only 34 এইটো এটা সম্পূৰ্ণৰূপে মানে এইটো বেলেন্সিং নহয় আমি ইম্পোৰ্ট কৰিব লাগে বাহিৰৰ পৰা প্ৰায় 80% তকৈ বেছি আমি ক্ৰুড অইল বাহিৰৰ পৰা আনিব লাগে ওকে সো উই আৰ ডিপেন্ডেন্ট অন কিমান আমি ইম্পোৰ্ট বিল আমাৰ খৰচ হয় গতিকে এইখিনি যদি আমি অলপ পৰিমাণেও বচাব পাৰো ৰাইট পেট্ৰলিয়াম কনজাৰভেশ্যনটো পেট্ৰলিয়াম কনজাম্পশনটো তেতিয়াহলে বহুখিনি হকাহ পোৱা যাব আৰু ই ডাবল ডিজিট ইকনমিৰ ফালে যে দেশ গৈ আছে তাত যথেষ্টখিনি অৰিহণা যোগাব আচ্ছা আমাৰ বাৰো inadequacy আছে নেকি in our refining capacity as of now to produce the finished products inadequacy একেবাৰে নাই কাৰণ আমাৰ এতিয়া as on 1st of November 2019 যেটো ফিগাৰ আছে তাত আমাৰ ইন্ডিজিনাস আমাৰ ভাৰতত ৰিফাইনিং ক্যাপাসিটি হ'ল 249 মিলিয়ন মেট্ৰিক টন পাৰ নাম আৰু আমাৰ কনজাম্পশন হ'ল 212 মিলিয়ন মেট্ৰিক টন পাৰ নাম গতিকে আপোনালোকে ভাবিছে আমাৰ এক্সেস ক্যাপাসিটি আছে ওকে আমি আৰু প্ৰডিউস কৰিব পাৰো আৰু কনজিউম কৰিব পাৰো কিন্তু একিনতে অকল কনজাম্পশন কৰাৰ কথা নহয় কিন্তু ইকনমিৰ ফালে গৈ থাকিলে ইকনমিক ডেভেলপমেন্টৰ ফালে গৈ থাকিলে এনাৰ্জি কনজাম্পশন বাঢ়িবই এটা আমি ৰখাব নোৱাৰো
সেইকাৰণে ইয়াত কোৱা হৈছে যে ৱেষ্টেজ কমাব লাগে আমাৰ বহুখিনি ৱেষ্টেজে হয় আমি যিখিনি পেট্ৰলিয়াম কনজাম্পশ্যন কৰোঁ এটা বুজন পৰিমাণৰ অংশ আমি ৱেষ্ট কৰোঁ সেইটো আমি আলোচনাৰ সময়ত আমি কম এই বিষয়ে We need to be very serious about it. अभी हम Mr. Peeyush Gupta जी के पास आते हैं. Gupta ji, we know there are various energy sources like renewable sources and non-renewable sources. We know about hydropower, we know about solar power. There are fossil fuels too. So, how many? What kind of energy sources we have, and what is the percentage of kind of petroleum products are being used out of the total basket of energy in our country? You will know better. So I'll answer the second question first. All right. As source for energy, our dependence on petroleum product is almost 1/3 of the total energy basket. Right. Normally a scale is used for comparing the different energy forms, which is called TOE, or in terms of tons of oil equivalent, which is 1 ton of crude if you burn, what kind of energy you will get. So the total energy requirement of the country is somewhere around 754 million tons oil equivalent. And out of that 269 million tons of oil equivalent is petroleum products, which is about 35% of the total energy requirement. Coal accounts for 56%, and the other renewable energy sources which you were talking about, solar, hydro, wind energy, geothermal, they account for about 8% of the So अभी हम कैंपेन की बात कर रहे थे. एक टैग लाइन है, इस बार का थीम क्या है जो जागरूकता का जो कार्यक्रम है? इस बार का थीम है मैम, इट इज कॉल्ड ईंधन अधिक ना खपाएं, आओ पर्यावरण बचाएं. That's great. So viewers, आपने सुना, ईंधन अधिक ना खपाएं, आओ पर्यावरण बचाएं. ये हम सबका एक दायित्व है कि हम ईंधन को अनुचित या अत्यधिक दुरुपयोग उसका ना करें, उसका उपयोग अत्यधिक ना करें, और हमें अपने पर्यावरण की रक्षा करनी चाहिए. बिकॉज एक हेल्दी एटमॉस्फेयर हम सबको चाहिए अच्छे से सांस लेने के लिए. बहुत सही कहा आपने. तो ये नहीं कहा जा रहा है कि आप पेट्रोलियम पदार्थों का इस्तेमाल ना करें, लेकिन उनका सदुपयोग करें, दुरुपयोग ना करें. बिल्कुल ठीक कहा आपने गुप्ता जी. बट व्हाट आर दीज बायोफ्यूल्स? Biofuels is a fuel that is produced by biological process or a anaerobic digestion, which you call. Whereas the fossil fuels are created out of a geological process where the animal or living things have been buried under stone for thousands of years, and then it forms into an oil. So biofuels are getting generated, and it's the endeavor of the government to use biofuels as substitute of fossil fuels because they are non-renewable. So as of now 10% of biofuels or ethanol is being used blended into petrol, so that the consumption of petrol in the country 10% is made up by ethanol. And in the vision 2018 of the government, it is envisaged that up to 20% of ethanol will be blended into petrol by the year 2030. Similarly, for biodiesel, it is added in high-speed diesel, and the mandate as of now is 5% of biofuel to be used. But more important, as we just discussed, it is important that we conserve petroleum products, do not misuse them. That will create a much bigger impact, so to say. And here I would like to just add one more point. You are a lady and you must be using cooking oil in your house. Yes. And sometimes the used cooking oil is utilized again and again for frying of things, which is a very unhealthy, harmful way. That's bad, right? It is actually toxicity of that can cause many diseases like hypertension or liver diseases, Alzheimer's also. So the oil industry, that's very dangerous. So oil industry is now trying to make use of
this used cooking oil, UCO we call it, into diesel and use it for fuels in the vehicle. Right. So almost about 2,700 crore liters of cooking oil is used. You will be surprised. That much of oil can be treated and it can give up to 110 crore liters of diesel in a year. That's a great piece of information. Yeah. लेकिन यहीं पे हम अपने दर्शकों को और एक बार बता दें, जो आपने बात बहुत ही काम की बात कही, स्पेशली गृहिणियों को, हाउसवाइफ्स को, कि जो कुकिंग ऑयल है जिसमें हम या तो समझिए कि बैंगन या आप फिश फ्राई करते हैं, उस ऑयल को आप बार बार यूज़ ना करें, एक बार यूज़ करने के बाद उसे फेंक दें, राइट? आप यही कहना चाहते हैं? क्योंकि ये जो बार बार आप यूज़ कर रहे हैं उस ऑयल को, ये ऑयल हमारी सेहत के लिए बहुत ही हानिकारक है. So that's a great piece of information. Thank you, Gupta ji. I am feeling very informed and actually I am feeling very educated regarding this. And Kakoti Dangoria, moi apna osolete ahim. Apni amak olopan janabone amar dokhokolok je what kind of activities are being conducted during this campaign Saksham 2020? Saksham 2020 আমি বহুত প্ৰকাৰ আমি লৈছোঁ হাতত প্ৰগ্ৰাম. অইল মাৰ্কেটিং কোম্পানীয়ে জইণ্টলি কৰিছে গোটেই প্ৰগ্ৰামখিনি, আৰু পেট্ৰলিয়াম কনজাৰ্ভেশ্যন ৰিচাৰ্চ এছ'চিয়েশ্যনে গোটেইটো চোৱা চিতা কৰিছে গোটেই. ইয়াৰ প্ৰথম হিচাপে 16 জানুৱাৰীত আমাৰ ইনগ্ৰেল প্ৰগ্ৰাম হৈ গ'ল, উদ্বোধনী অনুষ্ঠান. আৰু ইয়াত মই আৰু এটা কথা ক'ব বিচাৰোঁ যে আমাৰ ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰ দুয়োটাই সম্পূৰ্ণ ইয়াতে সহযোগিতা আগবঢ়াইছে. আমাৰ প্ৰগ্ৰামবিলাকত ৰাজ্য চৰকাৰ প্ৰতিনিধিও থাকে. তাৰপিছত আমি 19 জানুৱাৰীত আমি চাইক্লোথন হৈ গৈছে গোটেই ভাৰতত. চাইক্লোথন মানে চাইকেলৰ, আপোনালোকে জানে বাইচাইকেলৰ যিটো মানে প্ৰয়োজনীয়তা, বাইচাইকেলৰ দুটা আপোনাৰ কাম কৰে. এটা হ'ল বাইচাইকেল আপুনি যদি এদিন ইউজ কৰে সপ্তাহত, তেতিয়াহ'লে আপুনি কিমান পেট্ৰল বা ডিজেল বচাব পাৰিব আপুনি নিজে ভাবিব পাৰে. গোটেই ভাৰতৰ মানুহে যদি এদিন চাইকেল ইউজ কৰে গোটেই সপ্তাহটোত, তেতিয়াহ'লে কিমান পেট্ৰল বা ডিজেল বাচিব. আৰু যদি বেছিকৈ চাইকেল ইউজ কৰোঁ হেল্থৰ কাৰণেও হেল্থৰ কাৰণে ভাল. গতিকে এই দুটাৰ কাৰণে চাইকেলটো ফিট ইণ্ডিয়া মুভমেণ্টৰ আণ্ডাৰত আহিছে. আৰু চাইক্লিংটো আমি জাৰি ৰাখিব লাগে, চাইক্লিং কৰিব লাগে মানুহ দুয়োটাৰ কাৰণে. আৰু এই যে পেট্ৰল আৰু ডিজেল বাচিব, এইখিনি যে বাচিলে গতিকে আপোনাৰ পৰিৱেশটো সংৰক্ষণ হ'ব. কাৰণ পেট্ৰল আৰু ডিজেল জ্বলোৱাৰ লগে লগে তাৰ যিটো এমিশ্যন টক্সিক গেছেছ, এইটোতো আপোনাৰ পৰিৱেশত গৈছে আৰু পৰিৱেশ বিনষ্ট কৰিছে. গতিকে আমি যিমান কম ব্যৱহাৰ কৰিম পেট্ৰল ডিজেল, সিমানেই পৰিৱেশ সুৰক্ষিত হ'ব. এই গোটেই মাহজোৰা প্ৰগ্ৰামৰ আণ্ডাৰত আমাৰ আছে চাইক্লোথনৰ কথা মই অলৰেডি ক'লোঁ, ৱাকাথন আছে, খোজকঢ়াটো খুব ভাল অভ্যাস. বিভিন্ন ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰত এইটো কৰা হৈছে. পেট্ৰলিয়াম কনজাৰ্ভেশ্যন ৰিচাৰ্চ এছ'চিয়েশ্যন আছে আমাৰ লগত, আৰু তিনিওটা অইল কোম্পানী মিলি পেলাই কৰিছে. তাৰপিছত আমি কিন্তু এটা খুব প্ৰয়োজনীয় আৰু এটা খুব মানে এটা ছেগমেণ্ট আছে, সেইটো হ'ল ট্ৰেন্সপৰ্ট. আপোনালোকে পেট্ৰলিয়াম কনজামশ্যন যিমান হয় তাৰে এটা বুজন অংশ ট্ৰেন্সপৰ্টত যায়. গতিকে ট্ৰেন্সপৰ্ট ড্ৰাইভাৰবিলাকক আমি শিক্ষা দি আছোঁ, মানে আমি ট্ৰেইনিং প্ৰগ্ৰাম কৰি আছোঁ. ডিটেইলত পাতিম ডেফিনেটলি. পেট্ৰলিয়াম আমি ট্ৰেন্সপৰ্ট ড্ৰাইভাৰবিলাকৰ কাৰণে প্ৰগ্ৰাম আছে, সেইবিলাক কৰিছোঁ. আৰু ড্ৰাইভিং কণ্টেষ্ট আছে, ফুৱেল এফিচিয়েণ্ট ড্ৰাইভিং কণ্টেষ্ট. তাৰপিছত ছাত্ৰ সমাজৰ কাৰণে আছে বিভিন্ন প্ৰগ্ৰাম. ছাত্ৰসকলে দেশৰ ভৱিষ্যত নাগৰিক, গতিকে ছাত্ৰসকলক এই সম্পৰ্কে বিভিন্ন শিক্ষামূলক আঁচনি কৰা হৈছে. ইয়াৰ ওপৰত আপোনাৰ ৱাল পেইণ্টিং কম্পিটিশ্যন হৈছে, ডিবেট কম্পিটিশ্যন হৈছে, গ্ৰুপ টক হৈছে. আকৌ মহিলাসকলৰ কাৰণে, মহিলাসকলেতো এক বুজন পৰিমাণৰ গেছ LPG যিটো কোৱা হয় গেছ তেওঁলোকে ব্যৱহাৰ কৰে. গতিকে তেওঁলোকক LPG কেনেকৈ ভালদৰে ব্যৱহাৰ কৰি মানে ৱেষ্টেজ কম কৰিব পাৰি আৰু LPG কেনেকৈ বচাব পাৰি সেই সম্পৰ্কে আমি কুকিং কম্পিটিশ্যন হৈছে. আমি বিভিন্ন সমাজৰ বিভিন্ন স্তৰলৈ আমি লৈ গৈছোঁ. Saksham 2020 মেছেজটো আমি সমাজৰ বিভিন্ন স্তৰত দিবলৈ যত্ন কৰিছোঁ.
খুব ভাল ইটস আ ৰিয়েলি গ্ৰেট ইনিচিয়েটিভ ইনডিড এতিয়া মই কামান ডাঙৰীয়া ওচৰলৈ আহিব বিচাৰিম আপুনি আমাক জনাবনে হোৱাট আৰ ইউৰ টাৰ্গেট ছেগমেণ্টছ এণ্ড হাউ ডু ইউ থিংক দেট দিজ টাৰ্গেট ছেগমেণ্টছ কেন একচুৱেলি কণ্ট্ৰিবিউট টুৱাৰ্ডছ দিছ কজ প্ৰথমতে মই PCRA বিষয়ে কওঁ PCRA হ'ল পেট্ৰলিয়াম কনজাৰ্ভেশ্যন ৰিচাৰ্চ এছ'চিয়েশ্যন যিটো মিনিষ্ট্ৰী অফ পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছৰ আণ্ডাৰত এটা সংস্থা যি তাৰমানে 1978 জন্ম হৈছিলে যাৰ মেইন উদ্দেশ্য হৈছে মানে কেনেকৈ আমি সমাজৰ প্ৰতিটো ছেক্টৰত গৈ পেলাই পেট্ৰল আৰু ডিজেল আমি ছেভ কৰিব পাৰোঁ তাৰমানে যেতিয়া 1973 এটা বিৰাট ডাঙৰ অইল ক্ৰাইচিছ হৈছিলে তেতিয়া 1976ত এটা PCAG বুলি ফৰ্ম হৈছিলে এটা গ্ৰুপ ফৰ্ম কৰিছিলে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই আৰু সেই PCAGটোৱে 1978ত PCRA ফৰ্ম হৈ গ'ল আৰু সেই PCRA আমি বিভিন্ন ছেক্টৰত আমি কাম কৰোঁ যেনেকৈ ডমেষ্টিক ছেক্টৰত কৰোঁ যেনেকৈ ট্ৰেন্সপৰ্ট ছেক্টৰত কৰোঁ এগ্ৰিকালচাৰ ছেক্টৰত কৰোঁ আৰু ইণ্ডাষ্ট্ৰি ছেক্টৰত কৰোঁ কাৰণ এই চাৰিটা ছেক্টৰতে মেইনলি পেট্ৰল আৰু ডিজেল বেছিকৈ খৰচ হয় গতিকে আমি তেওঁলোকৰ এইবিলাক ছেক্টৰত গৈ পেলাই কেনেকৈ এৱাৰনেছ কৰিব লাগে কেনেকৈ পেট্ৰল ডিজেল বচাব লাগে সেইবিলাকৰ ওপৰত আমি কাম কৰোঁ আৰু আমি আপুনি যিটো কথা কৈছে যে আমি কোনকেইটা টাৰ্গেট ছেগমেণ্টত কাম কৰোঁ গতিকে আমি গৃহিণীক লৈ পেলাই আমি ডমেষ্টিক ছেক্টৰত আমি কাম কৰি আছোঁ তাৰপিছত আপোনাৰ ষ্টুডেণ্টবিলাকক লৈ ইউথ প্ৰগ্ৰেম আমি কৰোঁ তাৰপিছত খেতিয়কক লৈ কেনেকৈ পেট্ৰল ডিজেল ট্ৰেক্টৰ আৰু পাম্পত কেনেকৈ বচাব লাগে ডিজেল কেনেকৈ বচাব লাগে সেইবিলাকৰ ওপৰত কাম কৰি আছোঁ ইণ্ডাষ্ট্ৰি ছেক্টৰত আমি ইণ্ডাষ্ট্ৰি ৱৰ্কাৰবিলাকক লৈ কাম কৰি আছোঁ আৰু চবতকৈ ডাঙৰ কথা ড্ৰাইভাৰবিলাকক লৈ মানে ড্ৰাইভাৰ ট্ৰেইনিং প্ৰগ্ৰেম আমি কৰোঁ ড্ৰাইভাৰ কেনেকৈ চলাব লাগে গাড়ীখন সেইবিলাক লৈ পেলাই আমি ড্ৰাইভাৰ ছেক্টৰত মানে ড্ৰাইভিং ছেক্টৰত মানে ট্ৰেন্সপৰ্ট ছেক্টৰত ফেণ্টাষ্টিক ইয়াতে মই আপোনাৰ পৰা জানিব বিচাৰিম আমাৰ দৰ্শকসকলক যদি আপুনি কেইটামান টিপছ দিব পাৰে লাইক আমিও এতিয়া মই মালিগাঁৱৰ পৰা ইমান দূৰলৈ আহিছোঁ মোৰ 1 ঘণ্টাই লাগি গৈছে ট্ৰাফিক জামত দূৰদৰ্শন আহিবলৈ চ' what are the tips you would like to give to the for improving our driving and so মই সেইটো কথা কওঁ যে ড্ৰাইভাৰ ট্ৰেন্সপৰ্ট ছেক্টৰত আমি কেনেকৈ আমি নিজৰ মানে পেট্ৰল ডিজেল প্ৰথম কথা আমি জানিব লাগিব যে এখন গাড়ীয়ে যেতিয়া 1 লিটাৰ পেট্ৰল বা 1 লিটাৰ ডিজেল যেতিয়া জ্বলায় তেতিয়া কিমান ধোঁৱা মানে কিমান কাৰ্বন ডাই অক্সাইড ওলায় যিটো তাৰমানে গ্ল'বেল ৱাৰ্মিঙৰ এটা মেইন ফেক্টৰ 1 লিটাৰ ডিজেলৰ পৰা এৰাউণ্ড বাইদেউ 2.7 লিটাৰ 2.7 কেজি কাৰ্বন ডাই অক্সাইড ওলায় আৰু 1 লিটাৰ পেট্ৰলৰ পৰা এৰাউণ্ড 2.3 কেজি কাৰ্বন ডাই অক্সাইড ওলায় গতিকে আমি যদি প্ৰত্যেকজনে যদি অলপ 1 লিটাৰ কৰি যদি আমি ছেভ কৰোঁ তেনেহ'লে কিমান কাৰ্বন ডাই অক্সাইড আমি মানে ছেভ কৰিব পাৰোঁ সেই কথাটো প্ৰথমতে জানিব লাগিব এতিয়া টিপছৰ ক্ষেত্ৰত ক'লে আমি কি কৰিব লাগিব প্ৰথম কথা আমি কি কৰিব লাগিব যে আমাৰ যিটো গাড়ীৰ স্পীড সেইটো 45 to 55 কিলোমিটাৰত থাকিব লাগিব আৰু যদি 80 কিলোমিটাৰ 45-50 ভিতৰত যদি থাকে তেতিয়া তাৰ ডিফাৰেঞ্চ এৰাউণ্ড 40% কমি যায় 45 to 55ত থাকিলে হয় ছেকেণ্ড হৈছে আমি ফিল্টাৰটো এয়াৰ ফিল্টাৰটো আমি ৰেগুলাৰলি চেঞ্জ কৰি থাকিব লাগে বা চাফা কৰি থাকিব লাগে যিটো ইঞ্জিনৰ এয়াৰ ফিল্টাৰ আছে আৰু থাৰ্ড হৈছে যে ইঞ্জিনৰ যিটো মানে তাত যিটো তেল লাগে ইঞ্জিনৰ এটা ইঞ্জিন অইল বুলি কয় সেই ইঞ্জিন অইলটো আমি সময়ে সময়ে চেঞ্জ কৰিব লাগে আৰু ড্ৰাইভিঙত বুলি ক'বলৈ গ'লে আপুনি ব্ৰেক কম মাৰিব লাগিব ব্ৰেক যদি বেছিকৈ মাৰে তেতিয়া তাতো তেলৰ অপচয় হয় গিয়েৰ আপুনি প্ৰপাৰলি গিয়েৰ শ্বিফ্ট কৰিব লাগিব ক্লাছ দবাই পেলাই গিয়েৰ শ্বিফ্ট কৰিব লাগিব অযথা যদি আপুনি ক্লাছত ভৰি দি থাকে তেতিয়া ক্লাছ পেড নষ্ট হ'ব আৰু প্লাছ আপোনাৰ তেল বেছিকৈ খাব গতিকে এইখিনি যদি আমি মানি চলোঁ তেনেহ'লে আমি পেট্ৰল ডিজেল আমি বচাব পাৰোঁ কামান ডাঙৰীয়া আপুনি সঁচাকৈ ইমান ইম্পৰ্টেণ্ট টিপছ দিছে এই টিপছবিলাক মই সদায় মনত ৰাখিম এণ্ড আই এম চিয়'ৰ আমাৰ দৰ্শকসকলেও বহুত জানিবলৈ পাইছে এই প্ৰগ্ৰামৰ জৰিয়তে এতিয়া কাকতি ডাঙৰীয়াৰ পৰা মই এটা মেছেজ ল'ব বিচাৰিম ফৰ আৰ ডিয়াৰ ভিউৱাৰ্ছ আমি লাইক আই অলছ' কুক ইন দ্য কিচেন ৰাইট ৱেন আই ডোণ্ট গ' টু দ্য ইউনিভাৰ্চিটি টু টিচ চ' আমি যেতিয়া কিচেনত কাম কৰোঁ হাউ কেন উই ছেভ গেছ আপুনি যদি অলপমান টিপছ দি দিয়ে আমাৰ গৃহিণীসকলৰ কাৰণে অলপমান ভাল হ'ব নিশ্চয় এইটো খুব প্ৰয়োজনীয় কথা আপুনি সুধিছে প্ৰয়োজনীয় প্ৰশ্ন আৰু মহিলাসকলে এই বিষয়ত গেছ বচোৱাৰ বিষয়টোত যথেষ্ট অৰিহণা যোগাব পাৰে প্ৰথম চাওক ৰন্ধা বঢ়া কেনেকৈ কৰা হয় প্ৰথম আপুনি ফ্ৰিজৰ পৰা বস্তুবিলাক উলিয়াই আনিলে আপোনাৰ শাক পাচলি মাছ মাংস এইবিলাক চব আজিকালি ফ্ৰিজতে থোৱা হয় এইবিলাক আনি পেলাই যদি আপুনি অলপ দেৰি আগতে উলিয়াই দিয়ে গতিকে এইটো ৰুম টেম্পাৰেচাৰত আহি যাব অলপ দেৰি ৰ'লে গতিকে আপোনাৰ তাৰপিছত যেতিয়া ৰান্ধিব তেতিয়া আপোনাৰ কম গেছতে আপোনাৰ ৰন্ধা বঢ়া হ'ব কিন্তু যদি আপুনি ফ্ৰিজত থকা বস্তুবোৰ আনি ডাইৰেক্টলি ৰান্ধিব আৰম্ভ কৰে তো কিমান আপোনাৰ শক্তি খৰচ হ'ব তাৰ কাৰণে কিমান গেছ বেছিকৈ জ্বলিব এইটো হ'ল প্ৰথম কথা ছেকেণ্ড কথা হ'ল আমি গেছটো প্ৰথম জ্বলাই দিলোঁ আৰু তাৰপিছত পাচলি কাটিবলৈ আৰম্ভ কৰিলোঁ
বা দাইল ধুবলৈ চাউল ধুবলৈ আৰম্ভ কৰিলোঁ সেই কামখিনি যদি আমি আগতে কৰি পূৰা প্ৰিপেয়াৰ্ড হৈ তাৰপিছত আমি গেছটো জ্বলাওঁ এই যে মাজতে আমি গেছটো জ্বলাই এনেই ৰাখিলোঁ এইখিনি গেছটো ৰাহি হ'ব গতিকে এটা ৱেল প্লেন হ'ব লাগিব বস্তুটো আমি কুকিং কৰিবৰ কাৰণে এনেই আমি ভাত ৰন্ধাৰ কামটো চাবলৈ গ'লে খুব এটা সদায় কৰি থকা কাম হিচাপে আমি বিশেষ গুৰুত্ব নিদিওঁ কিন্তু ইয়াত যদি আপুনি প্লেনিং কৰি কৰে গোটেই ৰন্ধা বঢ়া প্ৰক্ৰিয়াটো তেতিয়াহ'লে যথেষ্টখিনি গেছ বচাব পৰা যাব দ্বিতীয় কথা আৰু কিছুমান কথা আছে যে প্ৰেছাৰ কুকাৰ ইউজ কৰিব লাগে আপুনি এনেই এটা খোলা পাত্ৰত ৰন্ধাতকৈ যদি প্ৰেছাৰ কুকাৰ ইউজ কৰে আপোনাৰ কম গেছত হ'ব সোনকালে হ'ব আপোনাৰ খাদ্য আৰু খাদ্য প্ৰাণৰ মানে তাতো বাচিব আপোনাৰ তাৰপিছত আহিলে আপুনি বহল পাত্ৰত যদি ৰান্ধে আপুনি যদি বহল পাত্ৰত ৰান্ধে তেতিয়াহ'লে গেছ কম খৰচ হ'ব বহল পাত্ৰত ৰান্ধিলে গেছ যে ছাইডেদি ওলাই যায় যিটো দাঁতিয়েদি ওলাই যায় সেইটো কমিব গতিকে কম গেছতে আপুনি ৰান্ধিব পাৰিব এইখিনি কথাই মই থুলমূলকৈ কৈছোঁ ইমান সুন্দৰভাৱে কথাবোৰ বুজাই দিছে আৰু ইমান ভাল লাগিছে এতিয়া আমি প্ৰগ্ৰামটো আমাৰ একচুৱেলি এণ্ড কৰিবলৈ এটা সময় হৈছে আৰু এটা ইম্পৰ্টেণ্ট কথা আছে যে দাইল আৰু চাউল এইখিনি যদি আপুনি ধুই পেলাই ডাইৰেক্ট ৰান্ধাতকৈ আপুনি যদি অকণমান দেৰি আগতে এইখিনি তিয়াই ৰাখে খুব কম গেছতে আপোনাৰ সিজি যাব আপোনালোকৰ ধৰণ এক্সপাৰ্টিজ এতিয়া হাউচৱাইফতকৈ বেছিহে হৈছে এতিয়া মোতকৈ ধৰণ বেছিহে জানে আকৌ প্ৰেছাৰ কুকাৰ চলাই থাকোঁতেও যেতিয়া হুইচেল মাৰিলে তাৰমানে এইটো প্ৰেছাৰ কুকাৰটো পূৰা গৰম হৈ গ'ল তাৰপিছত আপুনি ফ্লেমটো কমাই দিব পাৰে কিন্তু আপুনিতো যদি ফ্লেমটো কমাই দিয়ে কম জুইত ৰান্ধে তেতিয়াহ'লে আপোনাৰ গেছ কম হ'ব আকৌ কেতিয়াবা ধৰক সৰু পাত্ৰত আপুনি ৰান্ধিব কিন্তু ডাঙৰ গেছটোৱে ইউজ কৰিলে ডাঙৰ বাৰ্ণাৰটো সেইটো নকৰি যদি আপুনি সৰু বাৰ্ণাৰটো ইউজ কৰে তেতিয়া আপুনি যথেষ্টখিনি ফেণ্টাষ্টিক কাকতি ডাঙৰীয়া কামান ডাঙৰীয়া এণ্ড গুপ্তা ডাঙৰীয়া আপুনি কথাবোৰ ইমান সুন্দৰভাৱে আমাক আৰু দৰ্শকসকলক বুজাই দিছে যে এতিয়া ময়ো যেতিয়া কিচেনত কাম কৰিম বা গাড়ীত উঠিম মই এই গোটেইকেইটা টিপছ আপোনালোকে যি মেছেজ দিলে মই সদায় মনত ৰাখিম চ' এতিয়া আমাৰ প্ৰগ্ৰামটো একচুৱেলি শেষ হ'বলৈ টাইম হৈ আহিছে চ' শেষ হোৱাৰ আগে যদি আপুনি আৰু অলপ মেছেজ আমাৰ দৰ্শকসকলৰ লগত যদি শ্বেয়াৰ কৰিব খোজে কামান ডাঙৰীয়া আপুনি যদি কিবা ক'ব খোজে ওৱান লাষ্ট লাইন এইটো কথাই ক'ব বিচাৰিছোঁ যে আমি যেতিয়া গাড়ী চলাওঁ তেতিয়া ট্ৰেফিক পইণ্টত সদায় আমি যেতিয়া ৰখোঁ তেতিয়া আজিকালি ট্ৰেফিক পইণ্টত দেখা পাব যে ওপৰত এটা ডিছপ্লে থাকে 10 ছেকেণ্ড 15 ছেকেণ্ড গতিকে 15 ছেকেণ্ডৰ মানে যদি থাকে 15-20 তেতিয়া আমি গাড়ী ছুইচ অফ কৰি দিব লাগে তেতিয়া কি হয় আমাৰ তাতো পেট্ৰলৰ ডিজেল ছেভ হ'ব গতিকে ট্ৰেফিক পইণ্টত আমি যদি অভ্যাস কৰোঁ সেইটো ভাল তাৰপিছত আমি ব্ৰেক কম মাৰিব লাগিব যিমান পাৰোঁ আমি যদি কমকৈ ব্ৰেক মাৰোঁ তেনেহ'লে আমাৰ পেট্ৰল ডিজেল তাত বাচিব আপুনি কৈছে সেইটো কৈছোঁ প্লাছ আপোনাৰ যেতিয়া আমি গাড়ীখন অভাৰটেক বেছি কৰিব নালাগে এখন গাড়ী আমি যেতিয়া গৈ থাকোঁ সেইখন গাড়ী চোৱাৰ পিছতো আগৰ গাড়ীখনো চাব লাগে যাতে সেইখন গাড়ী যদি ব্ৰেক মাৰে ইখন গাড়ী ৰখি যাব গতিকে আমি আগৰ গাড়ীখনতকৈ আগৰ গাড়ীখন দুখন গাড়ী একেলগে যদি চাই যাওঁ তেতিয়া আমি মানে ডিষ্টেঞ্চ এটা তাৰমানে মেইন কথাটো হ'ল আমি এটা ডিষ্টেঞ্চ এটা মেইনটেইন কৰি চলিব লাগে যাতে ব্ৰেকটো কম লগা হয় যদি ডিষ্টেঞ্চটো কম মেইনটেইন কৰোঁ তেতিয়াহ'লে ঘপক কৰি যদি আগৰ গাড়ীখন ৰখি যায় তেনে ব্ৰেক মাৰিবলগীয়া হ'ব আমি যিমান কম ব্ৰেক মাৰিম সিমান we can save petrol and diesel that's a very important piece of information और गुप्ता जी अभी हम आपके पास आएंगे हमारे बहुत दर्शक अभी इंतजार कर रहे हैं आपसे भी एक मैसेज का स्पेशली जो थीम है जागरूकता कार्यक्रम का वो हमें जरा और एक बार अगर हमारे दर्शकों को बता दें मैं आपसे तारुफ हो रहा हूँ मैडम आप लोग घर में खाना बनाते हैं और ज़्यादा स्वादिष्ट बनाते हैं हम लोग तो उस पर ज़्यादा कुछ नहीं बता सकते लेकिन खाना बनाते टाइम में सिर्फ इस चीज़ का ध्यान रखें जैसा काकोती साहब ने अभी बताया कि गैस को हम कैसे बचा सकते हैं तो अगर हम वो करेंगे तो हम देश को थोड़ा सा कंट्रीब्यूट कर पाएंगे ज़्यादा ना अधिक ना खपाएं काकोती डांगरिया नाउ कमिंग टू यू वन लास्ट लाइन फ्रॉम यू মই এইটো ক'ব বিচাৰোঁ যে এমাহৰ যিমানখিনি আমি এক্টিভিটি কৰিম কিন্তু সেই 15 ফেব্ৰুৱাৰী পিছৰ পৰাই যে আমি আকৌ তেল সংৰক্ষণ নকৰোঁ আৰু তেল পূৰা কনজিউম কৰিবলৈ লাগি যাম এনেকুৱা নহয় এইটো গোটেই বছৰ চলি থাকিব লাগিব বিভিন্ন সেক্টৰত চলি থাকিব লাগিব এইখিনিয়ে মোৰ সকলো ৰাইজলৈ মোৰ অনুৰোধ Rightly said, we will always keep it in mind. Thank you so much for coming to our studios. It was wonderful chatting with you all. Well, dear viewers, I hope you enjoyed our conversation. Well, I'm sure you found it useful and informative. We will come back to you with more interesting and educative programs. Till then, this is Florence saying goodbye to you. Ami ako log pam. Take care.